বাইকখন নিজে নিজে ৰখি গৈ আছে। হাতে কি হৈ আছে প্ৰব্লেমটো বুজি পোৱা নাই, বহুত গৰম হৈ আছে। আজিকালি মামাহঁত তামা মিষ্টিক হৈছে। অলপমান কাম কৰিব লগা হ'ল, তো কামখিনি কৰোঁতে কৰোঁতে এতিয়া বাজি গ'ল 3:40 আৰু এইফালে সূৰ্য বৰ্তা ডুবি আছে। তো এতিয়া আহি পাই গ'লোহি বৰঘাট বাইপাছ, সেইখনে কি কৰে, এফালৰ পৰা একদম সূৰ্যটো চকুতে পৰিছে। বাইকখন নিজে নিজে ৰখি গৈ আছে। হাতে বাইকখনৰ পিছৰ ব্ৰেকডাল কি হৈছে গম পোৱা নাই, নিজে নিজে লাগি আছে। তো অইলটো ৰিলিজ কৰিব লাগিব, তো এফালৰ পৰা এইটো অলপ ঢিলা কৰি দিব লাগিব, এপা অইলটো ৰিলিজ কৰিব লাগিব, দেন হৈ যাব চাগে। কি হৈ আছে প্ৰব্লেমটো বুজি পোৱা নাই, ইচ একদম পূৰা গৰম হৈ আছে। সেইটো ঢিলা কৰিয়ে থৈ দিওঁ, এতিয়া মোৰ বাইকত পিছ ব্ৰেক নাই, আৰ বাছ দাদাত দেখাবগৈ লাগিব এপা কি হৈছে খেলটো, বহুত গৰম হৈ আছে। এইটো বেগতে লৈ যাওঁ, আজি ভাগ্য ভাল গোটেই টুলকিটটো মোৰ লগত আছিলে, আজি এনেই নাথাকে, কিন্তু আজি লৈ আহিছিলোঁ। কি হৈ আছে প্ৰব্লেমটো মই বুজি পোৱা নাই, মানে আৰু এবাৰ হৈছিলে এনেকুৱা। তো আৰ বাছ দা জিন্দাবাদ, আজি আৰ বাছ দা কি কৰে চাওঁ। তো ইয়াৰ পৰা ল'ব লাগিব ৰাইট চাইড, অ'কে এতিয়া প্ৰব্লেমটো চল্ভ হৈ গ'ল, বহুত টাইম লাগি গ'ল। ব্ৰেকৰ মানে পিষ্টনটো জাম হৈছিলে, তো গোটেই পিষ্টনটো খুলি পেলাই আকৌ চাফা কৰি আকৌ লগাইছে, তো তাৰ কাৰণে অকণমান টাইম লাগি গ'ল। তো এতিয়া প্ৰব্লেমটো দিব নালাগে, তো চাই লওঁ কি হয়, কেইদিনমান চলালেহে গম পাম। এইফালে আছে মোৰ ডমি, কুল ষ্টাৰ্ট দি থৈছিলোঁ, এইকেইদিন সদায় ঘৰৰ ভিতৰৰ পৰাই ভিডিঅ' ষ্টাৰ্টিং হৈ আছে, আজি ভাবিছোঁ ইয়াৰ পৰাই ডাইৰেক্ট ষ্টাৰ্ট কৰোঁ, সেইকাৰণে আজি এনেকৈয়ে ষ্টাৰ্ট কৰি দিলোঁ। কি কৈ আছ, সিহঁতে বেদান তহঁতক লগ পাই গ'লো, কিন্তু এটা কথা বুজি পোৱা নাই, মই ফাইনেল এক্সাম যোৱাৰ পিছত কলেজত কি কাম তহঁতৰ, ছোৱালী চাবলৈ আহিছ, চেহেৰা দেখি ভুল নাযাব, মস্ত চেনি গোটেইকেইটা। ইয়াৰ পৰা বেদান্তক লৈ লৈছো, সিহঁতৰ ঘৰলৈ মানে মোক বহুত দিনৰ পৰা মাতি আছে, আজি সিহঁতক সেইফালে যাওঁ। তো এইখিনি গাঁৱৰ ৰাস্তা, তো এইখিনি ভালকে যাওঁ, বেছি নাফালো ইয়াত। তো আহি পাই গ'লো সিহঁতৰ ঘৰ, যাওঁ জানো ভিতৰত, এতিয়া এইফালে অলপমান জেগা চাই আহোঁ, মুকলি জেগা টুকু আহি পাই গ'লোহি। এইটো ৰাস্তাদি এতিয়া গৈ আছো, নাজানো কৌ ওলাওঁগে। এতিয়ালৈকে যদি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে ভিডিঅ'টোত এটা লাইক কৰি দিব, যোনসকলে চেনেলটো নতুনকৈ আহিছে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। এনেকুৱা ৰাস্তাত মানে ফালিবলৈও বেয়া, এদেখা পাইছে এইফালে ধান মাৰি আছিলে চাগে, আহি আহি এনেকুৱা ৰাস্তা এটা পালোহি, এফালে চিধা গ'লে পাম বৰকোলা, কিন্তু ইমান দূৰ নাযাওঁ। এইফালে আহিছিলোঁ, মোৰ লগৰ এটাক পাই গ'লোঁ দীপ, আগতে একেলগে পঢ়িছিলোঁ। তো আহি আহি এই সৰিয়হখিনি পাই গ'লোহি, আৰু বাইকখন ইয়াতে থৈ লৈছো, ধুনীয়াকে ফটো দুকপিমান উঠিলো, চিনেমেটিক এটা দেখালো, আৰু আপোনালোকে কমেণ্ট কৰি জনাব চিনেমেটিক শ্বটটো চাই কেনেকুৱা পালে। তো এতিয়া এইখিনি জেগাৰ পৰা ওলাই দিলো, তো ফাইনেলি আহি পাই গ'লোহি হাইৱে, মোৰ মানে গাঁৱৰ ৰাস্তাতকে এনেকুৱা হাইৱেতহে ব্লগ বনাই বেছি ভাল লাগে। আপোনালোকে কমেণ্ট কৰি জনাব মোক, গাঁৱৰ ৰাস্তাত মটৰ ব্লগ কৰিলে ভাল পায় নে এনেকুৱা হাইৱেত মটৰ ব্লগ কৰিলে বেছি ভাল পায়। গাঁৱৰ ৰাস্তাত এনেই ঠিকে থাকে, কিন্তু ঘপককে আগত কুকুৰ মেকুৰী আহি যায়, ৰাস্তাৰ মাজত মানে ঘপককে সৰু সৰু বাচ্চাবিলাকো আহি যোৱাৰ চান্স থাকে, তো সেইকাৰণে মানে মই এনেকুৱা ৰাস্তাত বেছি ভাল পাওঁ। অ'কে ইয়াতে ফিউল আপ কৰিব, সি আহি পাই গ'লোহি বৰঘাট বাইপাছ, ইয়াৰ পৰা ল'ব লাগিব ইউ টাৰ্ণ, গোটেইখন একপাক ঘূৰিব লাগিব। এইখিনিতে গোপুৰটো অলপ প্ৰব্লেম দি দিলে, তাৰ কাৰণে ৰেকৰ্ডিংটো অফ হৈ গ'ল, আজি হৈছে নেক্সট ডে, আজি গোপুৰটো একো প্ৰব্লেম দিব নালাগে। তো এতিয়া অকণমান ওলাই গৈ আছোঁ, এইফালে আছে মোৰ বাইক, আজি অলপ আন্ধাৰে হৈ গ'ল, ফগ লাইটটো জ্বলাই ল'লোঁ, আজি ওলাই আহোঁতে দেৰিয়ে হৈ গ'ল, ঘৰতে কিবা কিবি কাম অলপ কৰি আছিলোঁ, আৰু মোৰ গোপুৰটো মানে এইকেইদিন তামাম প্ৰব্লেম দি আছে। আহি পাই গ'লোহি পানী খাতি, ফোন আহিছে এইটো তলুক চাকে, হয় অঁ অঁ আহি থাক, সি আহিছে টাউনৰ ফালৰ পৰা, মই ঘৰৰ ফালৰ পৰা গৈ আছোঁ, তাক লগ পাবগৈ লাগিব। আগত গৈ আছে এখন স্কৰ্পিঅ' নাগালেণ্ডৰ গাড়ীচোন। আহি পাই গ'লোহি বৰঘাট বাইপাছ, সেইটো চাইড খুলি দিলে, কালিলৈকে এইখিনি জেগা বন্ধ হৈ আছিলে, এইখিনি চাগে ফ্লাইঅভাৰৰ কাম হৈ গ'ল, এইখন বনাই হোৱাৰ পিছত মানে তামাম লাগিব এইখিনি ভিউটো।
ইয়াতে মামাই চেকিং কৰি আছিল, নৰখালে বাৰু। আজিকালি মামাহঁত তামা মিষ্টেক হৈছে, ইয়াতে ৰখো তলুকৰ কাৰণে। ইয়াতে তলুকক লগ পাই গলো আৰু এইখনতে বহি ধুনীয়াকে চাহ আৰু কেক খাই ললো। তো এতিয়া ইয়াৰপৰা ওলাই দিওঁ আৰু গম পাইছো আজিৰ ভিডিঅটো মানে ইমান এটা ভাল হোৱা নাই। এই ভিডিঅটো বনাওঁতে মানে বহুতখিনি প্ৰব্লেম হৈছে, তথাপিও যদি ভিডিঅটো চাই ভাল পাইছে তেনেহ'লে ভিডিঅটো এটা লাইক কৰি দিব। এফালে গৈ আছো তলুক, দুইটা এক লগতে গৈ আছো, তো এতিয়া গৈছো চিধা ঘৰ। তো আজি ভিডিঅটো এটেণ্ড কৰোঁ, যদি ভিডিঅটো চাই ভাল পালে লাইক কৰিব, কেনেকুৱা পালে কমেণ্ট কৰিব, চেনেলটো যদি নতুন গেছে ন তেনেহ'লে ছাবস্ক্রাইব কৰি দিব। আজিলৈ লগ পাম পুনৰ অন্য ভিডিঅ'ত।